ঘৰত আছে সুন্দৰী পত্নী দহমহীয়া সন্তান পত্নীক গম নোপোৱাকৈ স্বামীয়ে অন্য এগৰাকীক পিন্ধালে আঙুঠি স্বামীৰ এই কাণ্ড গম পালে পত্নী তাৰ পাছত ঘটিল এই ঘটনা এজন লোকলে মন কৰে নাম সাদিক কুমাৰ গুপ্তা ঘৰ সামগ্ৰীৰ দিজুবস্তিত এগৰাকী গুপ্তাৰ সুন্দৰী পত্নী হওঁতে দুয়োৰে মাজত প্ৰেম বিবাহে হৈছিল দুয়োৰে সংসাৰ হৈছিল মাত্ৰ দুবছৰহে আছে এটি দহমহীয়া সন্তান কিন্তু পত্নীক গম নোপোৱাকৈ স্বামীৰ এই কাণ্ডই এতিয়া টোপনি খৰিছে পত্নী গুপ্তাৰ পত্নীৰ মুখেৰে শুনক সকলো কাহিনী কি হৈছে মানে মোৰ স্বামী সাদিত্য কুমাৰ গুপ্তা তেওঁৰ ঘৰ ডিজুবস্তি হয় তাৰপিছত আমাৰ বিয়া হোৱা আজি দুবছৰ হ'ল 13 আগষ্ট 2021 আমাৰ বিয়া হৈছে তাৰপিছতে তেওঁৰ লগত আমাৰ মানে সিহঁতৰ ঘৰত মোক একচেপ্ট কৰা নাছিলে সেইকাৰণে মই মোৰ মাৰ ঘৰতে আছোঁ আমনিতে থাকোঁ তাৰপিছত আৰু সিহঁতে এতিয়া ঠিকেই আছে অহা যোৱা কৰি আছে স্বামীয়ে ঘৰত একচেপ্ট কৰা নাই আমাৰ ঘৰত যোৱা নাই ইয়াত অহা যোৱা কৰে অহা যোৱা কৰি সৰু শাহুৰীয়ে মোক একচেপ্ট নকৰে মানে মই অসমীয়া ছোৱালী তেওঁলোক বিহাৰী কাৰণে মোক একচেপ্ট নকৰে এতিয়া একচেপ্ট নকৰে যদি মোৰ হাজবেণ্ড অহা যোৱা কৰি আছে ল'ৰা সন্তান এটা আছে আজি 10 মাহ হৈছে তাৰ তাৰপিছতে এতিয়া সেই আপোনাৰ আজি 1 তাৰিখ 28 তাৰিখে কি কৰিছে সিহঁতৰ মানে মনে মনে মোৰ স্বামীক আকৌ বেলেগ বিয়া পতাবৰ কাৰণে ৰিং চেৰেমনি তিনিচুকীয়াত কৰালে কৰি তিনিচুকীয়াত ভৱন এখনত ৰিং চেৰেমনি সিহঁতে কৰাই দিলে মনে মনে মই গমেই নাপাওঁ এতিয়া মই গমেই নাপাওঁ এতিয়া মই থানাত গৈ কেছ দিলোগে চামগুৰি থানাত মই কেছ দিলোগে কেছ দিয়াৰ পিছত অচি ছাৰে তাক ফোন কৰিছে মানে এংগেজমেণ্ট হোৱাৰ আগতে ফোন কৰিছে কিন্তু অচি ছাৰৰ কথাও সি নুশুনিলে এই 28 তাৰিখে সন্ধিয়া হৈছে 28 আগষ্টত এতিয়া এংগেজমেণ্ট সি কৰি অলৰেডি সি ছাৰৰ কথা নুশুনি কৰি আহিলে তাৰপিছত মই আকৌ কেছ থানাত গলো থানাত গৈ এতিয়া আজিয়ে মোক মাতিলে আজি মোৰ স্বামীও গৈছিলে গৈ লৈ পেলাই সি ডাইৰেক্ট এটাই কথা কয় মোক নাৰাখে বোলে সি এতিয়া মোক নাৰাখে সি মোৰ মানে হেৰি নাই এতিয়া কালি ৰাতিলৈকে মোৰ লগত কথা পাতিয়ে আছিলে তাৰ বোলে মাক বাপেকে বহুত জোৰ দিছে নহ'লে সেইটোতো মোৰ স্বামী তাৰ মাক বাপেক যদি মানে মোক ৰাখে সেইটোতো সেইটোৱে আৰু কয় কি মোৰ আমনিত যিখিনি মানে মোৰ মাটি সম্পত্তি আছে সেই মাটি সম্পত্তিখিনি তাৰ নামত বোলে লিখি দিব লাগে মাক বাপেকে কৈছে লিখি দিলেহে তেতিয়া বোলে মোৰ লগত থাকিব দিব নহ'লে মোৰ লগত থাকিবৰ কাৰণে বোলে নিদিয়ে সামগ্ৰীৰ পৰা অভিজিত বৰাৰ ৰিপৰ্ট অসম লাইভ 24